ডিমাকুচিত একল অভিযানৰ হেল কুদ সমাৰোহ সফল সামৰণি। ওদালগুৰি জিলাত ডিমাকুচিত বৃহস্পতিবাৰে অভ্যুদয় উদ ক্লাব উদ্যোগত আয়োজিত একল অভিযানৰ নামনি অসমভাগৰ ওদালগুৰিত অঞ্চলত অন্তৰ্ভুক্ত ডিমাকুচিত সঞ্চয় স্তৰৰ হেল কুদ সমাৰোহৰ সফল সামৰণি পৰে। দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত অনুষ্ঠানৰ বঞ্চি প্ৰজ্বলন কৰে ডিমাকুচি চাহ বাগিচাৰ প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী ধৰিত্ৰী ডেকাই। খেলৰ শুভাৰম্ভ কৰে ডিমাকুচি সঞ্চয় গ্ৰাম্য স্বৰাজ মঞ্চ সমিতিৰ খেল প্ৰমুখ ৰবিৰাম বাস্কে। খেল কুদ সমাৰোহৰ উপস্থিত থাকে গ্ৰাম্য স্বৰাজ মঞ্চৰ ইথান ৰাভা, হিৰণ বড়ো, সঞ্চয় গ্ৰাম্য বিকাশ প্ৰমুখ জিতেন চবৰ, ডিমাকুচি সঞ্চয় প্ৰমুখ জয়ানাথ আচাৰ্য, ডিমাকুচি সঞ্চয় কেইবাগৰাকীও বিষয়াৰ লগতে 20খনতকৈও অধিক একল বিদ্যালয়ৰ কেইবা শতাধিক ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে।